ডুমডুমাত অনুষ্ঠিত কৰা হয় বিধায়কৰ প্ৰতিভা সন্ধানী পৰীক্ষা দুহেজাৰ চৌব্বিছ ডুমডুমা সমষ্টিৰ বিধায়ক ৰূপেশ মালাৰ প্ৰচেষ্টাত অনুষ্ঠিত কৰা হয় প্ৰতিভা সন্ধানী পৰীক্ষা ডুমডুমাৰ চাৰিখনকৈ বিদ্যালয়ত নৱম শ্ৰেণীৰ প্ৰায় ষোল্লশ ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত কৰা হয় এই পৰীক্ষা ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰতি আকৰ্ষণ বৃদ্ধি কৰাৰ উদ্দেশ্যেৰে এই প্ৰতিভা সন্ধানী পৰীক্ষা অনুষ্ঠিত কৰা হৈছে বিগত বৰ্ষত এই পৰীক্ষাত সফলতা লাভ কৰা বিছগৰাকী ছাত্ৰ ছাত্ৰীক বিধায়ক ৰূপেশ গোৱালাই পুৰস্কৃত কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকল শৈক্ষিক দায়িত্বও গ্ৰহণ কৰিছিল এই বৰ্ষত এই সংখ্যা বিশৰ পৰা পঞ্চাছলৈ বৃদ্ধি কৰা হ'ব বুলি বিধায়কগৰাকীয়ে জানিবলৈ দিয়ে যোৱা বছৰৰ পৰা আমি এই পৰীক্ষাটো আৰম্ভ কৰিছিলোঁ আৰু এইবছৰ দ্বিতীয় বছৰত আমি ভৰি দিছোঁ আৰু এইবাৰ খুব সুন্দৰ আমি সঁহাৰি পাইছোঁ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষক সমাজৰ অভিভাৱকসকলক আমি খুব সুন্দৰ সঁহাৰি পাইছোঁ ডুমডুমা অঞ্চলৰ চৌব্বিছখন প্ৰাদেশীকৃত আৰু অপ্ৰা প্ৰাদেশিকৃত বিদ্যালয়ৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এইবাৰ এই পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু মুঠ ষোল্লশ ওঠৰগৰাকী ছাত্ৰ ছাত্ৰীয়ে প্ৰপত্ৰ পূৰণ কৰি আমাক জমা দিছে আৰু আজি প্ৰায় ষোল্লশ ছাত্ৰ ছাত্ৰী অংশগ্ৰহণো কৰিছে আৰু এই পৰীক্ষাটো পতাৰ উদ্দেশ্য কেইবাটাও মূল উদ্দেশ্য হৈছে যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতাৰ ভাৱ জাগ্ৰত কৰা পঢ়াৰ প্ৰতি তেওঁলোকৰ আগ্ৰহ বৃদ্ধি কৰা আৰু যাতে ড্ৰপ আউটৰ সংখ্যা কম হয় কাৰণ আমি যিটো গম পাইছোঁ যে আমাৰ তিনিচুকীয়া জিলাত নৱম শ্ৰেণী দশম শ্ৰেণী একাদশ আৰু দ্বাদশ এই চাৰিটা ক্লাছত আমাৰ ড্ৰপ আউট হোৱা ড্ৰপ আউটৰ সংখ্যা যথেষ্ট বেছি সেইকাৰণে যাতে ছাত্ৰ ছাত্ৰীসকল নৱম শ্ৰেণীতে যদি এনেধৰণৰ কম্পিটিশ্যনৰ পৰীক্ষাত যদি অৱতীৰ্ণ হয় তেওঁলোকে যদি তেওঁলোকৰ মনত যদি পঢ়াৰ প্ৰতি আকৰ্ষণ বৃদ্ধি পায় কম্পিটিশ্যনৰ মনোভাৱ যদি জাগ্ৰত হয় তেন্তে নিশ্চয় ড্ৰপ আউটৰ ক্ষেত্ৰতো সি সহায়ক হ'ব আৰু ভৱিষ্যতে তেওঁলোকে যিবিলাক ব'ৰ্ড এক্সাম দিব ক্লাছ টেনত তেওঁলোকৰ ব'ৰ্ড এক্সাম হ'ব টুৱেলভত বৰ্ড এক্সাম হ'ব এই বৰ্ড এক্সামবিলাকত মই ভাবোঁ ব বৰ্ড এক্সামবিলাকৰ পূৰ্বে এইটো এটা খুব সুন্দৰ মানে এক্সাম যিটো এক্সামে তেওঁলোকৰ মানে মনোবল যথেষ্ট বৃদ্ধি পেলা বৃদ্ধি কৰিব আৰু পঢ়াৰ প্ৰতি তেওঁলোকৰ ধাউতিও যথেষ্ট বৃদ্ধি পাব যিটোৱে তেওঁলোকৰ ভৱিষ্যতৰ পৰীক্ষাবিলাকত যথেষ্ট সহায়ক হ'ব